Hello viewers, welcome once again to Cook and Move. আজি আমি ভাঙন মাছৰ এবিধ ৰেচিপি ট্ৰাই কৰিম কিচেনত গৈ পেলাই আৰু তাৰ কাৰণে আমি লৈ লৈছো 4টা ভাঙন মাছ আৰু এই মাছখিনি আমি নিমখ আৰু হালধি দি মেৰিনেট কৰি লৈছো আৰু এইখিনি প্ৰিপাৰেচন আমি আফু গুটি আৰু কুকুম্বাৰৰ এবিধ সিড পোৱা যায় মগজ বুলি কয় সেই মগজ আৰু আফু গুটি দি আমি এইটো প্ৰিপাৰেচন ৰেডি কৰিম ভিউৱাৰ্স ইয়াত আমি লৈ লৈছো আফু গুটি এটো আফু গুটি হয় আৰু লগত মগজ বুলি কয় কুকুম্বাৰৰ সিড এটো পেষ্ট বনাই লম আমি মিক্সিত তো আমি ইয়াত আফু গুটি আৰু যেটো আমাৰ কুকুম্বাৰৰ সিড আছিল সেইখিনি আমি পেষ্ট কৰি লৈছো ইয়াত মিক্সিত সো প্ৰথমত এনেকে ভাঙন মাছখিনি আমি ভাজি লম আৰু তাৰ পিছত আমি যেটো পেষ্ট বনাইছিলো আফু গুটি আৰু কুকুম্বাৰ সিডৰ সেইটো আমি ইয়াত দি দিম প্ৰথমত আমি আমাৰ যিখিনি মাছ আছিল সেইখিনি ভাজি লৈছো এতিয়া আমি মাছখিনি ভাজি লৈছো আৰু যেটো আমি কুকুম্বাৰৰ সিড আছিল সেইটো আৰু আফু গুটি যেটো পেষ্ট বনাইছিলো সেইটো পেষ্টটো আৰু কুকুম্বাৰ সিডৰ পেষ্টটো মিক্স কৰা যেটো পেষ্ট সেইটো পেষ্ট আমি ইয়াত দিছো আৰু অলপ দেৰিলৈকে এটো কুক কৰি থাকিব লাগিব ইয়াৰ যেটো কেঁচা গোন্ধ আছে আৰু এই কুকুম্বাৰ সিডৰ যেটো পেষ্ট বনোৱাৰ পিছত যেটো কেঁচা এটা গোন্ধ থাকে সেইটো গুচি যাব অলপ দেৰি কুক কৰাৰ পিছত তাৰ পিছত আমি ইয়াত আমাৰ মছলাখিনি দি দিম ভালকে আৰু কুক কৰি লৈ মাছখিনি এৰি দিম এটো মগজৰ যেটো পেষ্ট আছিল সেইটো কুক কৰি লোৱাৰ পিছত অলপ দেৰিলৈকে এটো লৰাই থাকিব লাগিব আৰু তাৰ পিছত এটো ৰেডি হৈ যাব এতিয়া আমি যিখিনি আমাৰ মছলা আছিল তাৰ মাজত ধনিয়া আৰু জিৰা গুৰি অলপ পৰিমাণে আমি দি দিম ইয়াত লগত হালধি আৰু অলপ শুকান জলকীয়া আছে এইখিনি আমি ইয়াত দি দিছো মছলাখিনি আমি এতিয়া ইয়াত দি দিম যেটো মছলা দিছো তাৰ মাজত জিৰা গুৰি আৰু অলপ ধনিয়া গুৰি আছিল লগত হালধি আৰু শুকান জলকীয়া আমি দি দিছো এতিয়া অলপ দেৰিলৈকে আমি এটো কুক কৰি থাকিম মছলা দিয়াৰ পিছত কুক কৰি লোৱাৰ পিছত এটো অলপ দেৰিলৈকে তাৰ পিছত এটো ৰেডি হৈ গৈছে আমাৰ মছলা আৰু লগত মগজ আৰু আফু গুটি যেটো পেষ্ট আমি দিছিলো সেইটো ৰেডি হৈ গৈছিল এতিয়া আমি ইয়াত পানী দি দিম আৰু পানীটো গৰম হৈ গলে তাৰ পিছত আমি আমাৰ যিখিনি মাছ আমি ভাজি লৈছিলো সেই মাছখিনি ইয়াত দি দিম এতিয়া আমাৰ জুলখিনি গৰম হৈ গৈছে আৰু আমি যেটো মাছ ভাজি লৈছিলো সেই মাছখিনি আমি ইয়াত এৰি দিম এতিয়া আৰু ওপৰৰ পৰা এটা কেঁচা জলকীয়া আমি দি দিছো এতিয়া অলপ দেৰিলৈকে নিমখটো আমি জুখি লৈ অলপ দেৰিলৈকে এটো আমি কুক কৰিবলৈ দিম আৰু তাৰ পিছত আমাৰ এটো ৰেডি হৈ যাব আৰু নিমখটো আমি টেষ্ট কৰি পেলাই এটো নমাই লম এটো আমি নিমখটো টেষ্ট কৰি পেলাই নিমখটো দি দিছো আৰু লগত অলপ ওপৰৰ পৰা অলপ চেনি দি দিব লাগিব তো অলপ মিঠা হ'ব এতিয়া এটো প্ৰিপাৰেচনটো আমাৰ ভাঙন মাছৰ যেটো প্ৰিপাৰেচন সেইটো ৰেচিপিটো আমাৰ ৰেডি হৈ গৈছে ওপৰৰ ফালৰ পৰা আমি অলপ ধনিয়া পাত ছটিয়াই দিছো ইয়াত আৰু এতিয়া আমি গেছৰ ফ্লেমটো বন্ধ কৰি দিম সো এনেকৈ আমি প্ৰিপাৰেচনটো ৰেডি কৰিলো ভাঙন মাছটো আমি যেটো আছে সেইটো কুকুম্বাৰ সিড মগজ বুলি কয় মগজৰ পেষ্ট আৰু লগত আফু গুটিৰ পেষ্ট দি আমি এটো বনাই লৈছো আপোনালোকৰ ভিডিঅ'খন চাই কেনেকুৱা লাগিলে আপোনালোকে মোক কমেন্ট বক্সত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু এনেকুৱা ভিডিঅ'বিলাক চাই থাকিবৰ কাৰণে আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব